মৰাণৰ সমীপৰ এখন গাঁও যিখন গাঁৱত দুটাকৈ বাঁহনি পানী বিধ্বস্ত কৰাৰ লগতে এতিয়া গৰাখহনীয়াই তীব্ৰ সমস্যাৰ সৃষ্টি কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ টিংখাং বিধানসভা সমষ্টিত তিনথিঙা গাঁও পঞ্চায়তৰ নদী কিনা নিগম গাঁৱত আৰু নদী কিনা নিগম গাঁৱত এতিয়া জনসাধাৰণে তীব্ৰ সংকটৰ সন্মুখীন হ'বলগীয়া হৈছে বিশেষকৈ গৰাখহনীয়া আৰু বানপানীৰ ফলত এইসকলে এইসকল ৰাইজে সমস্যাৰ সন্মুখীন হৈছে আমি আমাৰ সৈতে উপস্থিত আছে এই গাঁৱৰে সচেতন যুৱ আমি তেখেতৰ পৰাই জানিব চেষ্টা কৰিম কিমান বছৰ ধৰি গৰাখনীয়া সৃষ্টি এই গৰাখহনীয়াটো প্ৰায় আজি বাইছ তেইছ বছৰ আগৰ পৰা গৰাখহনীয়া সমস্যাটো হৈ আছে এই সমস্যাটোৰ কাৰণে আমি আগৰ চৰকাৰৰো কেইবাবাৰো আবেদন জনাইছিলোঁ একো কাম হৈ নুঠিল প্ৰায় আমি এশ ডেৰশ ঘৰ এতিয়া একদম উঠি যোৱা অৱস্থা হৈছে প্ৰায় উঠি উঠি গৈ আছে এই অতি সোনকালে এই চৰকাৰে যাতে এই সমস্যাটো সমাধান কৰি দিয়ে হয় আপোনালোকৰ আজি কিছুদিনৰ দুটাকৈ বাহনী পানী হৈ গৈছে এই বাহনি পানীৰ ফলত আপোনালোকৰ কিমান ক্ষয় ক্ষতি আমাৰ হৈ গ'ল হয় দুটা বানপানী হৈ গ'ল আমাৰ ইয়াত এই বানপানীত আমাৰ ৰাইজৰ প্ৰায় কঠীয়াৰ পৰা আদি কৰি কিছুমান ৰোৱা ধান ডুব গৈছে সেইবোৰ প্ৰায় মৰি যোৱা অৱস্থা হৈছে এইবোৰ যদি কিবা চৰকাৰৰ পৰা সুবিধা আছে কঠীয়া দিয়া ব্যৱস্থাটো এতিয়া সোমাইছে থাকোঁতে কঠীয়াটো যোগান দিয়ে যেন হয় নিশ্চয়কৈ বাহনি পানীৰ ফলত এইসকল কৃষক যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আমাৰ সৈতে আৰু এগৰাকী সচেতন ব্যক্তি আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ যিহেতু পশুধন আছে হয় পশুধনৰ খাদ্য সংকটত ভোগ হয় হয় এই যোৱা যি দুটা বানপানী আহি গ'ল এই বানপানী দুটাই যথেষ্ট পশুধনৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি কৰিছে গৰু ছাগলী ঘোঁৰা আদিকে কৰি পোহনীয়া জীৱ জন্তুবোৰে ঘাঁহ খাব নাপায় বালি বোকা লাগি থকা ঘাঁহবোৰকে খায় সিহঁতৰ পেট চলা ৰোগটো প্ৰায় হৈছে আৰু হেৰি লগতে কিছুমান দুই একটা প্ৰাণী এনেকুৱা খোৱাৰ অসুবিধাৰ ফলত মৃত্যুবৰণ হ'বলগীয়া হৈছে হয় চৰকাৰৰ পৰা কিবা সুবিধা লাভ কৰিছে নাই চৰকাৰৰ পৰা বৰ্তমানলৈ কোনো পশুধনৰ ক্ষেত্ৰত সুবিধা লাভ কৰা নাই হয় এটা কথা নিশ্চয় ক'ব লাগিব নদী কিনা নিগম গাঁৱৰ ৰাইজে কেৱল বানপানী বা গৰাখহনীয়া সমস্যাই নহয় ইয়াৰ বাট পথাৰতো যথেষ্ট সমস্যা আছে এই সমস্যাসমূহ যাতে ৰজাগৰে শীঘ্ৰে সমাধান কৰে সেয়াই স্থানীয় ৰাইজে দাবী কৰিছে এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফ'ল' কৰক আমাৰ ৱেব পেজ ডাব্লিউ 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 ডট মাইনিউজ আনি ডট কম আমাৰ ইউটিউব চেনেলৰ লিংক ইউটিউব ডট কম শ্লেছ মাইনিউজানী ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব ফেচবুক পেজৰ আমাৰ লিংক ফেচবুক ডট কম শ্লেছ মাই নিউজ এনি আমাক ফ'ল' কৰক টুইটাৰতো টুইটাৰ ডট কম শ্লেছ মাই নিউজ এনি ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে ইনষ্টাগ্ৰাম ডট কম শ্লেছ মাই নিউজ এনী সকলোতে ফ'ল' কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাই নিউজ এনি লোকেল ভোকেল এণ্ড গ্ল'বেল